নমস্কাৰ ইউটিউব চাই ভাল পালে সাবস্ক্ৰাইব কৰিব আৰু কাকা বেল আইকনটো ক্লিক কৰি প্লিজ কৰিব ভিডিঅ'টো চাই লওক আৰু তাতে তিনিটা কণী বনাই খালে এটা আৰু তেতিয়া বাকিল কাবুলিৰ মাথো দুটা পৰা গুলে ৰজা কৰা ইয়াকে কয় বুজি পাল আকৌ এবাৰ হ্যালো আছে কৰি নয় গলে হ্যালো তেতিয়া বলই মাটন দুটা পৰা গলে যায় দুই বিয়োগ কৰা কি কয় বুজি পালো মই আকৌ বাগাবি আৰু তাছে তিনিটা কণাই খালে এটা খালো তেতিয়া থাকিল বাকি কাবুলি মতো দুটা তিনিৰ পৰা গলে ৰজা দুটা কৰা কে কয় বুজি পালো মই কাকুটো দুটাৰ ভাল লাগিছে টাটা দুই তিনিটা কণী মই খালো এটা খালো তেতিয়া বাকী কাবুলি মাত্ৰ দুটা দুই পৰা গলে ৰজাৰ দুটা দুই বিয়োগ কৰা ইয়াকে কয় বুজি পালো এইবাৰ চোৱা ইয়াত কি দিছে এইখিনি আমি কৰিলো এইবাৰ এইখিনি চোৱা কিমান আছিল কিমান থাকিল ইয়াত আমাৰ কৈছে যে কিমান আছিল আৰু কিমান থাকিল বিয়োগ গণিতত আমাৰ কি হয় প্ৰথমতে বেছি থাকে বেছিৰ পৰা আমাৰ এটা বা দুটা বা তিনিটা যিয়ে নহওক কিয় আঁতৰি যাব আৰু কিমান থাকিব আমি ক'ব লাগিব সেইমতে ইয়াত চোৱা ইয়াত আমাৰ কুকুৰাৰ পোৱালি দিছে 4টা এই 4টাৰ পৰা কি কৈছে এই দুটা আঁতৰি গ'ল এই দুটা আঁতৰি গ'ল কিমান থাকিলে তেতিয়া হলে ইয়াত কিমান থাকিলে দেখাই দিছে কিমান থাকিলে দুটা এইবাৰ তোমালোকক মই দেখাই আছো চোৱা মই বিভিন্ন ধৰণৰ চৰাই লৈছো এইটো হৈছে ভাটৌ চৰাই এই ভাটৌ চৰাই আছে মই ইয়াত অকল কুকুৰা চৰাই দিছে কিন্তু মই ইয়াত ভাটৌ চৰাই দিছো কুকুৰা দুটা দিছো আৰু হল হাঁহ এটা দিছো এই গোটেইখিনি দ্বাৰা মই তোমালোকক এইখিনি বুজাম ঠিক আছে আমাক কি কৈছে 4টা আছিল 1 2 3 4 ইয়াৰে পৰা কি দুটা আঁতৰি গ'ল 1 আৰু 2 আঁতৰি গ'ল কিমান থাকিল 1 2 কিমান থাকিল তেতিয়া হলে উত্তৰ কি হ'ব 2 হৈ গ'ল 2 এইবাৰ এইটো চোৱা হাঁহ দিছে 6টা হাঁহ দিছে কিমানটা 6টা আছিল এই 6টাৰ পৰা কি কৈছে 3টা আঁতৰি গ'ল এই 6টাৰ পৰা এই 3টা থাকিলে আৰু 3টা গুচি গ'ল থাকিল খালী ঘৰত কিমানটা 1 2 3টা চোৱা ইয়াত কিমানটা চৰাই আছে চোৱা 1 2 3 4 5 6 6টা চৰাই আছে এই 6টা চৰাইৰ পৰা আমাৰ কি কৈছে 3টা গুচি যোৱা বুলি কৈছে
আমি তিনিটা গুচাই দিম 1 2 3 থাকিল কেইটা তিনিটা আঁতৰি গ'লে থাকিল কেইটা গণা 1 2 3 কিমানটা থাকিলে তিনিটা তোৰ কি হ'ব ইয়াত তেনেহ'লে 3টা হৈ গ'ল 4টাৰ পৰা 2টা উৰি গ'লে থাকে 2টা 6টাৰ পৰা 3টা উৰি গ'লে থাকিল 3টা হৈ গ'ল বুজি পালা এইখিনি এবাৰ এইখিনি চোৱা মোৰ বহুত চৰ্দি লাগি আছে দেই তাৰ কাৰণে মোৰ মাতটো বহুত বহি যোৱা যেন হৈছে এইবাৰ এইখিনি চোৱা বিয়োগ শিকু আহা আমি বিয়োগ কেনেকৈ কৰিব লাগে শিকু আহা ইয়াত প্ৰথমতে কি দিছে এই আগৰখিনি এইমাত্ৰ বুজোৱাখিনিৰ দৰেই আছিলে ইয়াত চৰাই দিছে কিমানটা দুটা চৰাই তাৰে পৰা কি হ'ল সেই দুটা চৰাইৰ পৰা এটা চৰাই উৰি গ'ল তেতিয়াহ'লে থাকিল কিমানটা এটা হৈ গ'ল এইটো উদাহৰণ হিচাপে আমাক দেখাই দিছে সেইকাৰণে আমি এইটো বুজি পালোঁ তাৰ পাছত কৈছে তিনিটা চৰাই 1 2 3 তিনিটা চৰাই এটা উৰি গ'ল 1 2 থাকি গ'ল 3 নম্বৰটো উৰি গ'ল তেতিয়াহ'লে থাকিল কিমানটা এই তিনিটা চৰাই তাৰ পৰা আমাৰ এটা উৰি গ'লে কিমানটা থাকিব এটা উৰি গ'ল কিমানটা থাকিলে দুটা 1 2 হ'ল তেতিয়াহ'লে উত্তৰ কি হ'ব কিমান হ'ব উত্তৰ দুটা হৈ গ'ল বুজি পালা এইটো তাৰ পাছত এইটো দিছে 4টা চৰাই 1 2 3 4 4টা চৰাই এটা উৰি গ'ল 1 2 3টা থাকি গ'ল এটা কি হ'ল উৰি গ'ল তেতিয়াহ'লে কিমানটা থাকিল আমাক সুধিছে এয়া 4টা চৰাই 1 2 3 4 4টা চৰাই ইয়াৰ পৰা কেইটা উৰি যাব এটা উৰি যাব কিমানটা থাকিলে 1 2 3 কিমান তিনিটা থাকিল হৈ গ'ল 3টো লিখিলোঁ এইবাৰ চোৱা 5টা চৰাই 1 2 3 4 5 এটা উৰি গ'ল এই 4টা থাকি গ'ল এটা উৰি গ'ল তেতিয়াহ'লে কিমানটা থাকিল আমি এবাৰ ক'ব লাগে এই চোৱা 5টা চৰাই 1 2 3 4 5 এই 5টাৰ পৰা আমাক কি কৈছে এটা উৰি গ'ল বুলি কৈছে কিমানটা থাকিল 1 2 3 4 কিমানটা থাকিল 4টা থাকিল উত্তৰ কিমান হ'ব 4 হৈ গ'ল 4 তেতিয়াহ'লে আমি কি গম পালোঁ প্ৰথমতে আছিলে দুটা চৰাই তাৰ পৰা এটা উৰি গ'ল থাকিল এটা তাৰ পাছত গম পালোঁ তিনিটা চৰাইৰ পৰা এটা উৰি গ'ল থাকিল দুটা তাৰ পাছত আহিল 4টা চৰাইৰ পৰা এটা উৰি গ'ল থাকিল তিনিটা তাৰ পাছত আহিল 5টা চৰাইৰ পৰা এটা উৰি গ'ল থাকিল 4টা হ'ল বুজি পালা এইটো চোৱা এইবাৰ ফুল কেইপাহত কেইটাকৈ পখিলা আছে লিখা আমাৰ ইয়াত ফুল কেইপাহ দিছে এপাহ দুপাহ আৰু তিনিপাহ এই ফুল কেইপাহত কিমানটা পখিলা পৰিছে আমাক ক'ব দিছে প্ৰথম ফুলপাহত আমি কেইটা পখিলা দেখিছোঁ 1 2 কিমানটা দেখিছোঁ 1 2 উত্তৰ কি হ'ব 2 হৈ গ'ল দ্বিতীয়টো ফুলত কিমানটা পখিলা দেখিছোঁ এটা তেতিয়াহ'লে উত্তৰ কিমান হ'ব 1 আৰু তৃতীয় ফুলপাহত আমি এটাও পখিলা দেখা নাই এটাও যদি নাথাকে তেতিয়াহ'লে কি হয় 0 এতে কি হ'ব 0 হৈ গ'ল বুজি পালা প্ৰথম ফুলপাহত দুটা আছিলে কাৰণে 2 লিখিছোঁ দ্বিতীয় ফুলপাহত এটা পখিলা কাৰণে 1 লিখিছোঁ তৃতীয় ফুলপাহত এটাও পখিলা নাই কাৰণে 0 লিখিছোঁ এইবাৰ চোৱা চৰাইৰ বাকেইটাত কিমানটাকৈ কণী আছে লিখা ইয়াতে আমাৰ চৰাইৰ বাহ 3টা দিছে
এইটো বাহত আমাৰ কিমান কণী আছে ইয়াত লিখিব দিছে এইটো বাহত কিমান কণী আছে লিখিব দিছে আৰু এইটো বাহত কিমান কণী আছে লিখিব দিছে প্ৰথম বাহটোত আমি কিমানটা কণী দেখিছো 1 2 কিমানটা কণী 2 তেতিয়াহলে উত্তৰ কিমান হ'ব 2 হৈ গল 2 দ্বিতীয় চৰাইৰ বাহটোত আমি কিমানটা কণী দেখিছো এটা তেতিয়াহলে ইয়াত উত্তৰ কি হ'ব 1 হৈ গল 1 এই তৃতীয় চৰাইৰ বাহটোত আমি কিমানটা কণী দেখিছো এটাও দেখা নাই এটাও নাথাকিলে আমি কি লিখিব লাগিব 0 ইয়াত কি হ'ব 0 হৈ গল 0 তাৰ পাছৰ কিটো চোৱা পাত্ৰ কেইটাত কিমানটাকৈ মাছ আছে লিখা এইটো পাত্ৰত কিমানটা মাছ আছে লিখিব লাগিব এইটো পাত্ৰত কিমানটা মাছ আছে লিখিব লাগিব আৰু এইটো পাত্ৰত কিমানটা মাছ আছে লিখিব লাগিব প্ৰথম পাত্ৰটোত কিমানটা মাছ আছে 1 2 3 4 5 কিমানটা 5টা 5 হৈ গল এইবাৰ দ্বিতীয় পাত্ৰটোত কিমানটা মাছ আছে 1 2 3 কিমানটা 3টা তেতিয়ালে উত্তৰ কিমান হ'ব 3 তাত তৃতীয় পাত্ৰটোত আমাৰ কিমানটা আছে মাছ এটাও মাছ আমি দেখা নাই তেতিয়াহলে এই তৃতীয় পাত্ৰটোত এটাও নাথাকিলে কি হ'ব 0 উত্তৰ কি হ'ব 0 হৈ গল 0 তেতিয়াহলে বুজি পালা প্ৰথম ফুলপাহত দুটা দেখিছিলো পখিলা দ্বিতীয় ফুলপাহত এটা পখিলা দেখিছো আৰু তৃতীয় ফুলপাহত এটাও দেখা নাই কাৰণে আমি কি লিখিছো 0 তাৰ পাছত ইয়াতে চৰাইৰ বাহত আমি প্ৰথমতে দুটা কণী দেখিলো কাৰণে 2 লিখিলো দ্বিতীয়টো বাহত এটা কণী দেখাৰ কাৰণে আমি 1 লিখিলো আৰু তৃতীয়টো বাহত এটাও কণী নেদেখাৰ কাৰণে 0 লিখিলো এই পাত্ৰটোত 5টা মাছ দেখাৰ কাৰণে আমি 5 লিখিলো তাৰ পাছত 3টা মাছ দেখাৰ কাৰণে আমি 3 লিখিলো আৰু ইয়াত এটাও মাছ নেদেখাৰ কাৰণে ইয়াত কি লিখিলো 0 তেতিয়াহলে এইখিনিও বুজি পালা ভিডিওটো চাই কেনেকুৱা পালে প্লিজ জনাই দিব আৰু হল চৰকাৰী মাধ্যমৰ পৰা শিশুখিনিৰ কথা ভাবি আপোনালোকে অনুগ্ৰহ কৰি লিংকটো যাতে শ্বেয়াৰ কৰি দিয়ে যাতে সকলো চৰকাৰী মাধ্যমৰ পৰা শিশুৱে এই লিংকটোৰ দ্বাৰা নিজৰ নজনা বস্তুখিনি জানিব পাৰে ধন্যবাদ